অসম চৰকাৰে আমি অসমীয়া মাধ্যমৰ বিদ্যালয়সমূহ নতুনকৈ নিৰ্মাণ কৰা এটা কৰ্মসূচী হাতত লৈছিলোঁ আৰু বৰ্তমানলৈকে আমি 500খন স্কুল প্ৰায় 9 কোটি 10 কোটি কোনোবাত 11 কোটি কোনোবাত 7 কোটি লোকেশ্যন চাই পেলাই বা মাটি কিমান আছে মাটি কালি কিমান আছে তাৰ ওপৰত নিৰ্ভৰ কৰি আমি অনুদান আগবঢ়াই আহিছোঁ। এই অঞ্চলত চাংচাৰীত 2খনকৈ স্কুল 500খন স্কুলৰ ভিতৰত চাংচাৰীত 2খন স্কুল আছে আৰু এই 2খন স্কুলৰ নিৰ্মাণ কাৰ্যও খুব দ্ৰুতগতিত আগবাঢ়িছে। জানুৱাৰী মাহত আমি এই 2খন স্কুলৰ নিৰ্মাণ শেষ কৰিম। তাক আজি মই শিক্ষামন্ত্ৰী ৰণোজ পেগুৰ সৈতে মন্ত্ৰী অশোক সিংহালো আছে আমি চাব আহিছিলোঁ আৰু এবাৰ চাই গ'লোঁ যাতে আমি স্কুল 2খন জানুৱাৰী মাহত শেষ কৰিব পাৰোঁ। এই কাৰ্যসূচীৰ অধীনত আমি টোটেল 500 স্কুল বনাই আছোঁ। আপোনালোকে অনুমান কৰিব পাৰে যে 8 কোটি টকাকৈ যদি 500খন স্কুলত দিয়া হয় তাৰমানে এইটো 4000 কোটি টকা আৰু ই অসমীয়া মাধ্যমৰ বিদ্যালয়সমূহক ইংৰাজী মাধ্যমৰ বা বিশেষকৈ ছেণ্ট মেৰিজ ডন বস্কোৰ দৰে সমান ইনফ্ৰাষ্ট্ৰাকচাৰ দিবৰ বাবে গৈ আছে। মই ভাবোঁ যে এই ধৰণৰ সুবিধা পালে আমাৰ বিদ্যায়তনিক পৰিৱেশো বহুখিনি উন্নত হ'ব। অলপ ৰাইজে কৈছে অলপ বানপানীৰ পৰিৱেশ হৈছে মই চাব দিছোঁ পি ডাব্লিউ ডি চাই